DH Assamese Education YouTube চেনেলৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। শিক্ষক দিৱস উপলক্ষে ছাত্ৰ-ছাত্ৰীসকলৰ বাবে আৰু এটি আকৰ্ষণীয় ভাষণ লৈ আহিছোঁ। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে যদি শিক্ষক দিৱস উপলক্ষে কবিতা বিচৰা তেন্তে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিবা। সকলোকে সুপ্ৰভাত। আজিৰ এই ৰঙীন আৰু আনন্দময় অনুষ্ঠানৰ সন্মানিত সভাপতি মহোদয়, মঞ্চ শুৱনি কৰা শ্ৰদ্ধাৰ শিক্ষক শিক্ষিকাসকল, উপস্থিত আমন্ত্ৰিত অতিথি আৰু মোৰ প্ৰিয় সহপাঠী তথা বন্ধু-বান্ধৱীসকল। প্ৰথমতে মই আপোনালোকক অন্তৰৰ গভীৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ মোক এই মঞ্চত ভাষণ দিবলৈ সুযোগ দিয়াৰ বাবে। এইটো মোৰ বাবে গৌৰৱৰ দিন আৰু হৃদয়ৰ গহীনতাত সঁচা সুখৰ অনুভৱ। প্ৰতি বছৰে ৫ ছেপ্টেম্বৰ তাৰিখে আমি শিক্ষক দিৱস পালন কৰোঁ। এই দিনটো ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণৰ জন্মদিন। তেওঁ এজন মহান দাৰ্শনিক, শিক্ষাবিদ, সাহিত্যিক, ভাৰতৰ দ্বিতীয় ৰাষ্ট্ৰপতি আৰু উপ-ৰাষ্ট্ৰপতি আছিল। তেওঁৰ চিন্তা, চেতনা আৰু শিক্ষাৰ দিগদৰ্শন আজিও আমাৰ মাজত দীপশিখাৰ দৰে জ্বলিছে। তেওঁৰ জন্মদিনটো তেওঁ নিজৰ ব্যক্তিগত সন্মানৰ বাবে নহয়, সমগ্ৰ শিক্ষক সমাজৰ সন্মানত উৎসৰ্গ কৰিবলৈ অনুৰোধ কৰিছিল। সেইবাবে আজিৰ দিনটো আমি শিক্ষক দিৱস হিচাপে পালন কৰি থাকোঁ। প্ৰিয় বন্ধু-বান্ধৱীসকল, শিক্ষকে আমাৰ জীৱনৰ সঁচা পথ প্ৰদৰ্শক। শিক্ষকে আমাক অজ্ঞাতৰ পৰা জ্ঞানৰ দীপশিখা দেখুৱায়। এজন শিক্ষকে কেৱল পঢ়াই নহয়, তেওঁ আমাৰ জীৱনৰ চৰিত্ৰ গঠন কৰে, আমাৰ হৃদয়ত নৈতিকতা, শিষ্টাচাৰ আৰু মানৱতাৰ বীজ পুতি দিয়ে। আজিৰ দিনটোত আমি শিক্ষকৰ প্ৰতি কৃতজ্ঞতা জ্ঞাপন কৰোঁ। কিন্তু শিক্ষকক সন্মান কৰা কেৱল শিক্ষক দিৱসতে সীমাবদ্ধ নহয়। আমাৰ জীৱনৰ শেষ নিশ্বাসলৈকে শিক্ষকক সন্মান কৰাটোৱেই আমাৰ কৰ্তব্য। শিক্ষকৰ উপকাৰৰ মূল্য কেতিয়াও জুখিব নোৱাৰি। তেওঁলোকে আমাক মিঠা কথা, কঠোৰ শাসন আৰু অসীম ধৈৰ্য্যৰে আগবঢ়াই নিয়ে। শিক্ষকবিহীন জীৱন অন্ধকাৰ, শিক্ষকবিহীন সমাজৰ পথ বন্ধ, শিক্ষকবিহীন দেশ একেবাৰে শূন্য। তেনে এজন শিক্ষকক ধন্যবাদ জনাবলৈ কেৱল এটা দিনেই যথেষ্ট নহয়, আজীৱন প্ৰয়োজন। শিক্ষক হৈছে জীৱনৰ বটগছ স্বৰূপ। শিক্ষকৰে ছায়াত আমি বিশ্ৰাম লওঁ, শিক্ষকৰে মূলত আমি শক্তি পাওঁ। শিক্ষকবিহীন জীৱন জোনবিহীন ৰাতি, সূৰ্যবিহীন পুৱা। এই শুভক্ষণত মই সকলো শিক্ষকক পুনৰ গভীৰ কৃতজ্ঞতা জ্ঞাপন কৰি মোৰ চমু বক্তব্য সামৰণি মাৰিছোঁ। ধন্যবাদ। ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ, লাইক কৰিবলৈ আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।